Hello everyone, welcome back to my channel. Aru aji notun eti video apunalok dekhibo bisarisu. Aru ei video tu moi ei bostabo dekise jenekoi tamul puli posai tenekoi moi naikol posabo loisu. Ei video tu hekholoke sai thakibo kenekoi ki processor moi naikol bu posaisu hokolu dekhwa hoise. Yeah, দেখিছে বসাব এনে কই মাটি ভুরাই ল হইছে আর ইয়া একু মিস কোয়া নাই অকল মাটি আছে নাইকলব বস্তার ভুরা কতে নাইকলব পোছোয়া এটা নিয়ম আছে যেটু নিয়ম মই তা লিখনিত পাইছিল আর লিখনিতে লিখা আছিল যে নাইকল পোছোয়া কতে যুন্তু নাইকল পোছোয়া হয় সেই নাইকলটো এটা পানি পাত্র লৈ যাতে পান নাইকলটো সেই পানীখিনি ৰূপমি থাকে তেনেকুৱা এটা পাত্ৰ লব লাগে আৰু পানীখিনি যেতিয়া নাইকলটো দিয়া হয় তেতিয়া যোনটো সাইড ৰূপমি থাকে উপমুখ কৰি সেই উপমুখ থকা সাইডটো মুৱা পিনে এনেকৈ মই ভিডিঅটো দেখুৱাইছো তেনেকৈ কাটি দিব লাগে ইয়াৰ কাৰণ হল যেতিয়া নাইকলটো পা গজালি ওলায় তেতিয়া যাতে একো কষ্ট নোপোৱাকৈ গজালিটো ফুটি ওলাব পাৰে সেইবাবে এনেকৈ মূৰটো কাটি দিয়া হয় আৰু তাৰ পিছত এইবোৰ নিয়ম কৰাৰ পিছতহে মই এনেকৈ নাই বস্তাত ভৰাম সেয়া দেখিছে মই বস্তাত এনেকৈ নাইকলবোৰ ভৰাই দিছোঁ নাইকল পচালে যেতিয়া নাইকল মাটি দিব তেতিয়া নাইকলটো 2-3 ইঞ্চি মাটিত সোমাই থাকিব লাগে আৰু মোৰ বস্তাবোৰ দেখিছে নাইকলবোৰ আধা সোমাই আছে মই আচলতে বস্তাবোৰত মাটিবোৰ ভৰাতে অলপ ফুফলা হৈছে সেইবাবে মই আধা ভৰাই দিছোঁ যেতিয়া বহি যাব তেতিয়া নাইকলটো ওপৰলৈ উঠি আহিব বুলি তেনেকৈ দিছোঁ আৰু বস্তাবোৰ এনেকৈ উঠাই দিছোঁ যাতে ছাঁ পৰে আৰু নাইকল পচালে সদায় ঠাণ্ডা জেগাত হ'ব লাগে আৰু যাতে ৰ'দ নপৰে ছাঁ জেগাত এনেকৈ থোৱা দেখিছোঁ আগৰ পৰাই সেইবাবে মই এনেকৈ থৈছোঁ আৰু ৰুমটোত অলপ ৰ'দ পৰিছে তাকো ঢাকি দিম যাতে ৰুমটো ছাঁ হয় আৰু আন্ধাৰ হৈ থাকে ৰুমটো আৰু বস্তাবোৰত আৰু নাইকলবোৰ যাতে পৰুৱা বাঁহ নলয় তাৰ বাবে মই ইয়াৰ কাষে কাষে চূণ ছিটিয়াই দিম ইয়াৰ পিছত আৰু কৰিবলৈ তেনেকৈ একো নাথাকে আৰু গজালি ল'বলৈ যিহেতু একমাহ ডেৰমাহ লাগে তাৰ সেইবাবে ইয়াৰ ৱেইট কৰিব লাগিব আৰু মাজে মাজে পানী স্প্ৰে কৰিম যাতে নাইকলবোৰ শুকাই নাযায় আৰু মাটি যাতে শুকাই নাযায় সেইবাবে পানীটো মাজে মাজে স্প্ৰে কৰি থাকিব লাগিব আৰু যাতে ইমিউনিটি ইহঁতৰ মাজত কমি নাযায় আৰু মই প্ৰথমবাৰৰ বাবে কৰিছোঁ সেইবাবে ইয়াৰ ৰিজাল্ট কেনেকুৱা হয় আপোনালোকক ভিডিঅ' আকাৰে নিশ্চয় দেখুৱাম আৰু আপোনালোকে যদি জানে ভালকৈ তেনে মোক জনাব আৰু কেনেকৈ কি কৰিব লাগে এয়াই আছিল আজিৰ ভিডিঅ'টো যিমানখিনি জানো সিমানখিনি দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আৰু নতুনকৈ ভিডিঅ' দিবলৈ উৎসাহ পাওঁ এয়াই আছিল আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ ধন্যবাদ